नमस्कार पुवार बातरिले सकलोके स्वागतम जनाय स्टुडियोत मय नितुमणि आहिसो प्रथम तो खबरलै शिवसागरर हालुवाटिंगत हदु टाय अहोम छात्र संस्थार सम्बोधन अनुष्ठान हालुवाटिंग मजदूर उच्च माध्यमिक विद्यालयर प्रधान शिक्षक टुपिधर गगै आरु बरसिलार निवासी तथा साह बगिचार कर्मचारी दीपक कर्मीक सम्बोधन चलाय संगठनटोए हालुवाटिंग उच्च माध्यमिक विद्यालयर प्रधान शिक्षक टुपिधर गगै ए बर्षत विद्यालयखनर उच्च माध्यमिक शिक्षान्त परीक्षात अवतीर्ण हुआ शिक्षार्थीसकलक निजर दरमहा धनेरे व्यवस्था करि दिछिल इगते बरसिलार निवासी दीपक कर्मी निजा प्रचेत आर्थिक भावे पिछपरा प्राय दह बारगी युवक युवती पढ़ुआर सम्पूर्ण दायित्व ग्रहण कर हालुवाटिंग अंचल शैक्षिक दिशा अरिहना जोगार बदले व्यक्ति दुगे सम्बर्धना जाना आतासुर विषयबिया आमगुरीर आम बी प्रेरण कर समीरण दुआरा हालुवाटिंग अंचल आज विशेष दो व्यक्ति हदो टाइम छात्र संस्था हालुवाटिंग आंचलिक समितर तरफों आम सम्बर्धना ज्ञापन करूँ व्यक्ति हल हालुवाटिंग मजदूर उच्च माध्यमिक विद्यालय टुपिधर गगै डांगरिया तहते निजर जी दरमहा दरमहार एट अंशरे जी उच्च माध्यमिक शिक्षान परीक्षार जिस परीक्षार्थी तहतक दरमहार पैसा टीशन दिया जथेष भल रिजाल्ट आनी दी से अंचल और लगते एजन हल दीपक कर्मी डांगरिया दीपक कर्मी डांगरिया तहतर जी निजर निजर जी गृह आसे गृहते एक दस पंदर जन मान शिक्षार्थी ऊर चुबरिया जी आज ला छी जी अभाव्रस्त परखते निजर तत्वधान निजर दरमहा पैसा निजर खर्चा तहते পৰৱৰ্তী খবৰ ধুবুৰীৰ আগমনীৰ কালদুৱাত আৰক্ষীৰ অভিযানত জব্দ কৰে 4000 লিটাৰ নীলা কেৰাচিন তেল অখোক নামৰ এজন লোকৰ বাসগৃহৰ পৰা জব্দ কৰা হয় কেৰাচিন তেলখিনি অখোকৰ বিৰুদ্ধে দীৰ্ঘদিন ধৰি চোৰাং বজাৰত কেৰাচিন বিক্ৰী কৰি থকাৰ অভিযোগ উত্থাপন হৈ আহিছিল আৰু আৰক্ষী অভিযানৰ পূৰ্বে পলায়ন কৰে চোৰাং ব্যৱসায়ী অখোকে और धुबुरी पर आमालो ये बातरी प्रेरण करी से दीप महंत आनते विशिष्ट बड़ो साहित्यिक धरणीधर ओर मृत्यु निशा प्राय आठ बजा मृत्यु है साहित्यिकगढ़ और मृत्यूर समय बयस आ सत्तर बसर विशिष्ट साहित्यगढ़ मेनहुर नाम बड़ो उपन्यासर लाभ करहित्य एकडेमी बटा बड़ो साहित्य जगत आगढ़ विशेष अवदान बड़ो साहित्य सभार हामेश्वरी सुवरणी बटा और प्रमोद बड़ो प्रमोद चंद्र बड़ो बटाओ लाभ करणीधर वारिये साहित्य आगढ़ अवदान लाभ करहित्यिक पेन्शन और बरपेटा रोडर समीपर लुआहुर जन्मग्रहण करा वारिये परवर्त समय स्थायी भावे बस कर बाहबारी अंचल और साहित्यगढ़ मृत्युत शोकस्तब्ध साहित्यिक समाज और बरपेटा रोड पर आम बातरी प्रेरण कर शिवु सरकार भूतपूर्व प्रधानमंत्री राजीव गांधी चौहत्तर संख्यक जन्म जयंती उपलक्षे बुधवार बृहस्पतिबारे चापर राजीव भवन रूपायण वृक्षरोपण और गसपुलि वितरण कार्यसूची धुबुरी जिला युव कांग्रेस उद्योग और विराशीपारा पूब समष्टिर युव कांग्रेस सहयोग रूपायण कार्यसूची उक्त कार्यसूची प्रदेश युव कांग्रेस विभिन्न कर्मकर्ता उपस्थित थे और चापर पर आम बातरी प्रेरण कर मीराज राय प्रधानमंत्री राजीव गांधी डांगरिया आज जन्मदिन और विशेषभवे युव प्रजन्म कारण किसान ऐतिहासिक सिद्धांत लई गई और तार कारण भारतवर्षर युवक अंतर सदा कथा आज स्मरण कर विशेषभवे नरेन्द्र मोदी सरकार अहार पिछत जब राइज विरोधी किसान आईन कानून कर चेस्ा कर तार भर एट हल एनवायरमेंटल इम्पेक्ट एसेसमेंट ई आई ए 2020 तार अधीन नरेन्द्र मोदी डांगरिया जब पुजीपति गोष्ठी आज पुजीपति गोष्ठी जब आम नेचुरल रिसोर्सेस बस्तुखि जीवलोक आम प्राकृतिक सम्पद ये सम्पदि इ आई ए जुगे ये पुजीपति गोष्ठी दीबले चेस्ा कर तार विरोध सर्वभारत युव कांग्रेस भारतवर्ष राजीव
ধেমাজিৰ সিমেন চাপৰি গজলা সত্ৰৰ সত্ৰাধিকাৰ যোগেশ্বৰ মহন্তৰ দেহাৱসান। দীৰ্ঘদিন ধৰি স্নায়ুজনিত ৰোগত আক্ৰান্ত হৈ আছিল সত্ৰাধিকাৰগৰাকী। 1935 চনত তিতাপুৰৰ বৰফুলাত জন্মগ্ৰহণ কৰিছিল যোগেশ্বৰ মহন্তই। 1973 চনত অবিভক্ত লখিমপুৰৰ সিমেন চাপৰিলৈ আহি স্থায়ীভাৱে বসবাস কৰে আৰু সিমেন চাপৰি হেনচুৱা গাঁৱত গজলা সত্ৰ প্ৰতিষ্ঠা কৰি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ প্ৰচাৰ কৰি আহিছিল যোগেশ্বৰ মহন্তই। একেধাৰে গায়ন বায়ন নাম প্ৰসংগ সত্ৰীয়া নৃত্যৰ পাৰ্গত আছিল প্ৰয়াত সত্ৰাধিকাৰগৰাকী আৰু সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানৰ দিশতো অৰিহণা যোগাই থৈ গৈছে সত্ৰাধিকাৰগৰাকীয়ে আৰু সত্ৰাধিকাৰগৰাকীৰ বিয়োগত শোকস্তব্ধ হৈ পৰিছে এতিয়া অনুৰাগীসকল। বিভিন্ন প্ৰান্তৰ শিষ্য বৈষ্ণৱ ভকতে পুষ্পাঞ্জলি অৰ্পণেৰে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে সত্ৰাধিকাৰ যোগেশ্বৰ মহন্তক। আৰু চিলাপথাৰৰ পৰা আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে সুনীতা শৰ্মাই। আজি শংকৰদেৱৰ তিথি উপলক্ষে পুৱা প্ৰসংগ কৰি থকা অৱস্থাত তেওঁ পুৱা প্ৰসংগ কৰি থকা তাল বজাই থকা অৱস্থাতে নামঘৰৰ ভিতৰতে ঢলি পৰে আৰু ঘৰৰ পৰিয়ালবৰ্গই নি নামঘৰৰ পৰা নিয়াৰ পিছতে তেখেত স্বৰ্গগামী হয়। তেখেত ঢুকুৱাত এই অঞ্চলৰ তথা ধেমাজি জিলাৰ লগতে সত্ৰ মহাসভাৰ গৌৰীপুৰৰ পৰ্বতজোৰা মহকুমাৰ অন্তৰ্গত বাঘবাৰী অঞ্চলৰ আগন্তুক বিটিচি নিৰ্বাচনৰ বাবে অনুষ্ঠিত হয় এখন কাৰ্যনিৰ্বাহক সভা। 1 নং পৰ্বতজোৰা পৰিষদীয় সমষ্টিৰ মনোনীত নিৰ্দলীয় প্ৰাৰ্থী জগদীশ বসুমতাৰীয়ে আয়োজন কৰে সভাখনৰ আৰু সভাত উপস্থিত ৰাইজৰ মাজত মাস্ক বিতৰণ কৰে প্ৰাৰ্থীগৰাকীয়ে। বাঘবাৰী অঞ্চলৰ ৰাইজৰ সৈতে মত বিনিময় কৰে জগদীশ বসুমতাৰীয়ে আৰু প্ৰাৰ্থীগৰাকীয়ে পৰিষদীয় নিৰ্বাচনত জয়ী হোৱাৰ পিছত ৰাইজৰ বিভিন্ন সমস্যা নিশ্চিত সমাধান কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। আৰু গৌৰীপুৰৰ পৰা আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে সুৰজ কুমাৰ মহতোৱে। সভাৰ উদ্দেশ্য মানে আমি বাঁচবাৰী প্ৰাইমাৰীৰ যিমান বুথ কমিটি আছে, বুথ কমিটিৰ আমাৰ 300 ওপৰত মেম্বাৰবিলাকে আছে। মেম্বাৰৰ লগত আমি বুজা কৰা কৰিছোঁ মানে আগন্তুক নিৰ্বাচনত কেনেকৈ কাম কৰিব লাগে, কেনেকৈ হ'ব পাৰে সেইটো আমি আলোচনা কৰিছোঁ। আমাৰ পৰ্বত জোৰাৰ মন্দিৰ আমাৰ ভোট দিতেছি, ভোট দিতে দিতে এতিয়া বুঢ়ী হৈ গ'লে আমাৰ কিছু পাই নাই আজকা পৰ্যন্ত। এখন নতুন চৰকাৰ হৈ যাইতেছি, বোধহয় আমি আশাই ৰাখিছোঁ বোধহয় হ'বাৰো পায়। আনহাতে দেৰগাঁৱৰ নাহৰণিত অনুষ্ঠিত হয় উজনি অসম হাঁচি কৃষক আৰু ব্যৱসায় সন্থাৰ এখন ৰাজহুৱা সভা। হাঁচি কৃষক আৰু ব্যৱসায়ীসকলক সজাগ সচেতন কৰাৰ উদ্দেশ্যে অনুষ্ঠিত হয় সভাখন। হাঁচিৰ আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰ স্থাপন দাবী দুবিদ কৰাৰ পৰিৱৰ্তে গোলাঘাটৰ বৰুৱা বামুণ গাঁৱৰ পূৰ্বৰ চেনিকৰৰ স্থানতে স্থাপন কৰিবলৈ এই সভাৰ যোগেদি চৰকাৰলৈ প্ৰেৰণ কৰা হয় স্মাৰক পত্ৰ। ব্যক্তিগত স্বাৰ্থসিদ্ধিৰ বাবে এটা চক্ৰই হাঁচি ব্যৱসায় আৰু উদ্যোগক লৈ বিভ্ৰান্তিৰ সৃষ্টি কৰাৰ অভিযোগ উত্থাপন হৈছে। তেনে দুষ্ট চক্ৰ সকিয়নি প্ৰদান কৰাৰ লগতে ৰাইজক সচেতন হ'বলৈ আহ্বান জনায় সভাৰ উদ্যোক্তাই। আৰু দেৰগাঁৱৰ পৰা আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে দীপক হাজৰিকাই। আমি ধন্যবাদ জনাইছোঁ যে আমাৰ গোলাঘাট জিলাত ইণ্টাৰনেশ্যনেল এগ্ৰো ট্ৰেড চেণ্টাৰ দিবৰ কাৰণে সিদ্ধান্ত লৈছে, কিন্তু সিদ্ধান্তহে সিদ্ধান্তভাৱে হৈ আছে, ইয়াৰ কাম আগবঢ়াব লাগে। আৰু আমি এটা চৰকাৰলৈ আহ্বান জনাইছোঁ, কিছু মানুহে ভুল তথ্য দি এই বেপাৰটো শেষ কৰিব বিচাৰিছে, বিশেষকৈ জহিৰুল ইছলাম দেৱ যি আমাৰ খুমটাইত ঘৰ, তেখেতে বিশেষ এটা সংগঠন লৈ, তেখেতৰ সংগঠনক কোৱা নাই, তেখেতক ব্যক্তিগতভাৱে কৈছোঁ, তেখেতে যিটো হিচাপ দেখাইছে, তেখেতে যিটো হেৰি কৰিছে, গোটেই বেপাৰখনতে নষ্ট হ'বলৈ গৈ আছে। তেখেতে এটা ভুল তথ্য দিছে, 35,000 কোটি টকা। সোণাৰীত বৈনাট্যলৈ সাহায্য বিতৰণ আৰোহণ বিত্তীয় প্ৰতিষ্ঠানৰ কভিড-19ৰ প্ৰাদুৰ্ভাৱ বৃদ্ধিৰ পৰিপ্ৰেক্ষিতত সামাজিক দূৰত্ব ৰক্ষা কৰি সাহায্য বিতৰণ কৰে বিত্তীয় প্ৰতিষ্ঠানটোৱে। আৰোহণ সোণাৰী শাখাৰ 300 উপভোক্তাক মান সাহায্য বিতৰণৰ উদ্দেশ্যে 5 দিনীয়াকৈ গ্ৰহণ কৰিছে এক সাহায্য বিতৰণ কাৰ্যসূচী। বিত্তীয় প্ৰতিষ্ঠানটোৰ এই জনমুখী কাৰ্যক আদৰণি জনাইছে উপভোক্তাসকলেও। আৰু সোণাৰীৰ পৰা আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে অভিজিৎ ভূঞাই। এই শাখাত আমি অলপমান বানপীড়িতসকলক সাহাৰ্যৰ কাৰণে আজি আমি সংকল্প লৈছিলোঁ। তো আজিৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ, এইটো আমাৰ পাঁচদিনীয়া কাৰ্যসূচী থাকিব। আমি ডেইলি অলপ অলপ কাষ্টমাৰক, আমি 300 টাৰ্গেট আছে, 300 বাইদেউসকলক আমি আমাৰ সাহাৰ্যৰ উপকৃত কৰিব বিচাৰোঁ। আৰু যিহেতু কভিড-19 যি পেণ্ডেমিক ইছ্যু আছে, তো তাৰ আমি সেইকাৰণে অলপ অলপকৈ কেইজন 10 জন 12 জন সেনেকৈ বাইদেউ অলপ অলপ মাতি কিনি আমি সাহাৰ্যটো দিছোঁ। ভাল লাগিছে ছাৰে যে ঘৰৰ পৰা মাতি কৈছে আমাক যে আহক কিবা এটা সাহাৰ্য আমাৰ ফালৰ আৰোহণ হেৰি ফালৰ পৰা দিছোঁ, আমাক শুনি ভাল লাগে।
এটি ফুলকুমলিয়া শিশু, ডেৰ বছৰ বয়সতে ধৰা পৰিল কিডনীত টিউমাৰ। গহপুৰ দক্ষিণ মিছামাৰীৰ অতি দৰিদ্ৰ পৰিয়াল বীৰ বাহাদুৰ কৰ্টেল আৰু দীপামায়াৰ পুত্ৰ এই কণমানিটি তেজপুৰ মেডিকেল কলেজ হাস্পাতালত দেখুৱাইছিল যদিও চিকিৎসকে উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰে গুৱাহাটীলৈ। দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া পৰিয়ালটিৰ হাতত নাই এতিয়া ধন, আৰু শিশুটিৰ মুখলৈ চাই সকলো টকাৰ বাহিৰে যেন এতিয়া উপায় নাই অসহায় পিতৃ মাতৃৰ। অস্ত্ৰোপচাৰৰ জৰিয়তে সুস্থ হোৱাৰ আশা কৰিছে যদিও প্ৰয়োজন বহু ধনৰ, আৰু ধনৰ অভাৱত কণমানিটিৰ চিকিৎসাৰ বাবে এতিয়া উপায়বিহীন হৈ পৰিছে পৰিয়ালটি। আৰু অসমবাসীৰ লগতে অসমৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সহায় কামনা কৰিছে পৰিয়ালটোৱে, আৰু আপোনাৰ অকণমান সহায়ে হাঁহি বিৰিঙাব এই দুৰ্ভগীয়া পৰিয়ালটোৰ মুখত। আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে পৰা শইকীয়াই। গুৱাহাটীত মানে ৰেফাৰ কৰি দিছে, এতিয়ালৈকে হাতত পইচা পাতিও নাই, বেমাৰ বাচ্চাটো এনেকৈ কান্দি থাকে ডেৰ বছৰীয়া, ই আৰু খোৱা বোৱাও একো নকৰে, সন্ধিয়া দিনে ৰাতি কান্দি থাকে। এতিয়ালৈকে আপোনালোকে সহায় কৰিব বুলি এতিয়ালৈকে ই কৰি আছোঁ, আপোনাৰ ফালৰ পৰাও এই আশা কৰি আছোঁ। দুমাহ হ'ল বেমাৰ হোৱাটো, এতিয়া তেজপুৰত লৈছোঁ, তেজপুৰত লৈ পেলাই এতিয়া ডক্টৰে কৈছে গুৱাহাটী ৰেফাৰ দিছে, এতিয়ালৈকে টকা পইচাৰ মানে যোগাযোগ হোৱা নাই, এতিয়ালৈকে একো সহায় হোৱা নাই। আহিছোঁ শেষৰটো খবৰলৈ। যোৰহাটত আৰোহণ মাইক্ৰ' ফাইনেন্সে গ্ৰহণ কৰিছে প্ৰশংসনীয় পদক্ষেপ। বানত সৰ্বহাৰা হোৱা গ্ৰাহকলৈ সাহায্য সামগ্ৰী বিতৰণ আৰোহণ মাইক্ৰ' ফাইনেন্সৰ। 300টা পৰিয়াললৈ খাদ্য সামগ্ৰীৰ লগতে প্ৰদান কৰে অন্যান্য সাহায্য সামগ্ৰী। সাহায্য প্ৰদানৰ কাৰ্যসূচীত উপস্থিত থাকে আৰোহণ মাইক্ৰ' ফাইনেন্সৰ আঞ্চলিক কাৰ্যালয়ৰ বিষয়া হৃদয় শইকীয়া, যোৰহাটৰ শাখা প্ৰবন্ধক চিন্ময় বৰুৱা। আৰু যোৰহাটৰ পৰা আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে আনন্দ বৰাই। আমাৰ কোম্পানীৰ ফালৰ পৰা আৰোহণ ফাইনেন্স লিমিটেডৰ পৰা এটি ক্ষুদ্ৰতম সাহাৰ্যৰ বাবে আমি প্ৰয়াস কৰিছোঁ। যোৱা কেইবছৰ ধৰি আমাৰ ফালৰ পৰা এনেকুৱা কাৰ্য কৰি আহিছোঁ, তো আজিও শাখাৰ ফালৰ পৰা, আজিৰ পৰা যিহেতু ষ্টাৰ্ট হৈছে, প্ৰত্যেক শাখাৰ ফালৰ পৰা বানপীড়িত অঞ্চলত 300 কাষ্টমাৰক আমাৰ ফালৰ পৰা সাহাৰ্যৰ আগবঢ়াম বুলি প্ৰয়াস কৰিছোঁ। আৰু ইয়াৰ লগে লগে পুৱাৰ বাতৰিৰ পৰা মই নিতুমণি বিদায় লৈছোঁ, আৰু পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব ঈশান নিউজ।